আজি মোৰ লাঞ্চ দুখন পুৰি, অকণমান ভাত, পিঁয়াজ আছে আৰু দুটা জলকীয়া লৈছোঁ। মই জলকীয়া খুব খাওঁ দেই, আৰু অকণমান চাটনি, এখন চাটনি মানে পুদিনা চাটনি, তাৰপিছত মটন, 2-3 পিচ মটন আৰু 1 পিচ আলু। মই বিৰাটেই ভাল পাওঁ খাই। গতিকে আৰম্ভ কৰোঁ। এতিয়া খাবলৈ মই ৰ'ব পৰা নাই, বিৰাটেই ভোক লাগিছে। মজা। চৰাইকেইটা পিছফালৰ মাতি আছে, আহিব লাগে ইয়ালে। পুদিনা চাটনি বিৰাট ভাল পাওঁ আমৰ লগত। বাই।